নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে, বৰ্তমান মোৰো ভালে। বনশ্ৰী ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ব্লগটো আৰম্ভ কৰিলোঁ সকলোলৈকে হোলীৰ শুভেচ্ছা থাকিলে। আজি যিহেতু বোকা হ'লে আৰু আমি পুৰা মানে বহুত বেছি বোকা খেলিলোঁ। এই বোকা খেলি খেলি জাষ্ট মই গাটো ধুই মানে গোটেই মৰিচৰ অৱস্থা নাই, চেহেৰাটো ধৰিব পাৰিবনে নোৱাৰে নাজানো। বহুত বেছি বোকা, মানে ওচৰৰ কাকো মানে বাকী ৰখা নাই আৰু, চবেই ল'ৰা ছোৱালী চবেই মানে বোকা খেলি খেলি অৱস্থা নাইকিয়া হেৰিলোঁ। তাৰপিছত এতিয়া গা পা ধুই মানে চুলি চুলি মানে শুকুৱাই নাই, মানে মূৰটো দুবাৰ তিনিবাৰ ধুইছোঁ তেওঁ বোকাবিলাক যোৱা নাই। তাৰপিছত এতিয়া আকৌ মূৰটো ধুই মেলি আহিলোঁ, ধুই পাই আহি এতিয়া ভাবিছোঁ অকণমান জিৰণি লওঁ অকণমান, আৰু চোৰ লৈ মেলি অকণমান আৰু ৰঙীন ৰঙৰ দৰে সকলোৰে জীৱনবিলাক ৰঙীন হয়তো ৰং, মানে কাইলৈতো ৰঙৰ ফাকুৱা আৰু আজি যিহেতু বোকা ফাকুৱা, বোকা খেলে বুলি কয় ন, পূৰা খালে পুখুৰীয়ে নামি মানে ইমানে বোকা খেলিলোঁ সকলোৱে, বহুত বেছি ভাল লাগিলে। এনেকৈ মানে ওচৰৰ মানুহবিলাকে ফূৰ্তি কৰি থাকিলে ভাল লাগে আৰু কিনো, আৰু বছৰেকত এদিনহে আহে, সদায়তো নাহে। সকলোৱে সেয়েহে মিলি ল'ৰা ছোৱালী চব গোটেই মানে বোকা গোবৰ যোনে যি পাইছে গোটেই খেলি মুখৰ মানে গোটেই অৱস্থা নাই, ইমানেই খেলিলোঁ বোকা গোটেই পুখুৰীত খালত বোকা, মানে পথাৰ পথাৰ বহুত বেছি দৌৰি দৌৰি লাষ্টত গা পা ধুই অকণমান জিৰণি ল'ম। আৰু এতিয়া আপোনালোকক বোকা হলিৰ অকণমান ভিডিঅ' দেখাম, চাব যদিহে ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব আৰু ফেচবুক পেজখন ফ'ল' কৰি ল'ব। বোলে হলিৰ পূৰা ফাৰ্টি একদম ফাকুৱা।
Yeah.